বানপানীৰ পিছত এতিয়া মূৰে কপালে হাত দিব লগা হৈছে বৰচলাৰ এক নং বচাখিমলু অঞ্চলৰ কৃষক ৰাইজে কিয়নো বানপানীয়ে বিধ্বস্ত কৰিলে এই অঞ্চলটোৰ কৃষক ৰাইজৰ সপোন বহু কৃষকৰ যি ধান খেতি এই ধান খেতি বিনষ্ট কৰাৰ লগতে ধানৰ কঠীয়াও বিনষ্ট কৰিলে ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে আৰু এতিয়াও যি ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে এই অঞ্চলটোৰ যিসমূহ খেতিপথাৰ এই খেতিপথাৰ এতিয়াও প্লাৱিত হৈ আছে আৰু যাৰ ফলত এতিয়া কৃষকসকল চিন্তিত হৈ পৰিছে যিহেতু এতিয়া কৃষকসকল ধান খেতিৰ ভৰপূৰ সময় এই সময়টো তেনে সময়তেই কিন্তু এই অঞ্চলটোৰ কৃষক ৰাইজে ধান খেতিত নামিব পৰা নাই কিয়নো পথাৰ চৌদিশে জলমগ্ন হৈ আছে এই বৰচলাৰ এক নং বচাখিমলু অঞ্চলৰ যিসমূহ খেতিপথাৰ ব্ৰহ্মপুত্ৰৰ বাহনি পানীত এতিয়াও প্লাৱিত হৈ আছে এই অঞ্চলটোৰ খেতিপথাৰ আৰু আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এই অঞ্চলটোৰ কৃষক ৰাইজ ৰাইজৰ সপোন কেনেধৰণে টচ নচ কৰিলে ব্ৰহ্মপুত্ৰৰ বাঁহনি পানীয়ে মই দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে বৰচলাৰ যি বচাখিমলু অঞ্চলৰ খেতিপথাৰৰ দৃশ্য এনেধৰণে এই অঞ্চলটোৰ যিসমূহ খেতিপথাৰ এই খেতিপথাৰ এনেধৰণে জলমগ্ন হৈ আছে ব্ৰহ্মপুত্ৰৰ যি বাহনি পানীয়ে প্লাৱিত কৰা যি অঞ্চলটো এতিয়াও এনেধৰণে জলমগ্ন হৈ আছে বিস্তীৰ্ণ যি খেতিপথাৰ এই খেতিপথাৰ এতিয়াও জলমগ্ন হৈ আছে বহু কৃষকৰ ধান খেতি বিনষ্ট হোৱাৰ লগতে যিসমূহ কঠীয়া এই কঠীয়াও আচলতে এতিয়া পানীৰ তলত আছে আৰু ইয়াকে লৈ কৃষকসকলে এতিয়া হুমনীয়া কাঢ়িব লগা হৈছে মই কথা পাতিম এই অঞ্চলটোৰ কেইবাগৰাকীও কৃষক আছে যিসকল কৃষক আচলতে ধান খেতিৰ ওপৰতেই তেওঁলোকৰ জীৱন জীৱিকা নিৰ্ভৰশীল আৰু এতিয়া তেওঁলোকে চিন্তিত হৈ পৰিছে বানপানীৰ ফলত তেওঁলোকৰ সপোন এক প্ৰকাৰে তচ নচ কৰিলে দাদা আপোনাৰ নামটো কি নাম মোৰ নাম সূৰ্য কুমাৰ বিশ্বাস হয় এক নং বছেংসমূহ লগাওঁ মই এজন মানে খেতিয়ক হওঁ খেতিয়ক হওঁ মানে এতিয়া আমাৰ যি অৱস্থা হ'ল এতিয়া মানে আমি কান্দ কান্দ অৱস্থা হৈছে বানপানী আমাৰ খেতি পথাৰ উঠাই লৈ গ'ল কিছু আমি কিছুমান ৰোৱনী কৰিছিলোঁ ৰোৱনী খেতি হৈ গ'ল পিছত মানে কেতিয়া যে আকৌ যে নেক্সট বাৰ ৰোৱনি কৰিম সেইটো ক্ষমতা নাই মানে কঠীয়া তুলি ডুবি গ'ল কঠীয়া নষ্ট হৈ গ'ল এতিয়া আমি কি ক'ম মানে মোৰ আৰু মানে ক'বলগীয়া ভাষাই নাই এনেকুৱা মানে আমাৰ ইয়াৰ পৰিস্থিতি কিমান কৃষক আৰু মাটি কিমান আমাৰ কৃষকৰ কৃষক হ'ল প্ৰায় ধৰক তিনিশ ঘৰমান হ'ব আৰু মাটি এহেজাৰ বিঘামান হ'ব ধৰক দুশ বিঘামান মানে ৰোৱনি কৰিছিল অলৰেডি আৰু আঠশমান বিঘা মানে মাটি এতিয়া পানীৰ তলত বুৰ গৈ আছে এতিয়াও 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 আছে এতিয়া আমাৰ চৰকাৰৰ ফালৰ পৰা কিবা যদি সু সুযোগ সুবিধা দিয়ে তেতিয়াহ'লে আমি নিশ্চয় অলপ হ'লেও সকাহ পালোঁ হয় এতিয়া মোৰ এতিয়া মানে কি হয় চকুলো পানী আহোৱা হোৱা অৱস্থা হৈ আছিল ডিপাৰ্টমেণ্টৰ মানুহ মইতো দেখা নাই শুনামতে আহিছিল বোলে অলপ মানে ইফালে ইফালে ঘূৰি পেলাই মানে গ'ল মানে সিমান তদন্তই লোৱা নাই কৃষি কৃষি বিভাগৰ মানুহ চক্ৰ চক্ৰ বিষয়াৰ ফালৰ পৰা মই মোৰ সন্মুখত পৰা নাই বাৰু মই দেখাও নাই কিন্তু কৃষি বিভাগৰ ফালে আহিছিল সেইটো শুনিছোঁ তথাপি মোৰ লগত মানে হেৰি হোৱা নাই মোৰ মানুহ সন্মুখত দাদা আপুনি কিমান খেতি কৰে ইয়াতে কি হৈছে আপোনালোকক নিশ্চয়কৈ মই শ্ৰীযোগেন্দ্ৰ বিশ্বাস এক নং বচাইসমূহলৈ গাঁও আমাৰ ইয়াতে যিমান আমাৰ শালি খেতি কৰা হৈছিলে সম্পূৰ্ণভাৱে বিনষ্ট হৈ গৈছে আৰু যিবিলাক কঠীয়া পেলোৱা হৈছিলে কঠীয়াখিনিও বিনিষ্ট হৈ গৈছে তে গতিকে আমি চৰকাৰৰ ওচৰত এই মানে প্ৰাৰ্থনা কৰোঁ যে এইটো আমাৰ যিমান ক্ষতি হৈছে চৰকাৰে যাতে অকণমান আমাৰ কৃষকৰ ফালে চায় আৰু যিবিলাক নষ্ট হৈছে নেক্সট টাইমত যে লগোৱা হ'ব তেনেকুৱা অসুবিধা নাই কিয়নো আমাৰ হাতত কঠীয়াই নাই কঠীয়া থাকিলে আমি লগাব পাৰিলোঁ হয় কিন্তু আমাৰ কঠীয়াই নাই তে আৰু কি ক'ম আৰু বানপানীৰ সময় একদিনতে ইমান পানী হ'ব বুলি আমিও আশা কৰা নাছিলোঁ পথাৰ জলম এতিয়াও গোটেইখিনি পথাৰ জলমগ্ন হৈ আছে এক হাজাৰ বিঘা মাটিৰ ভিতৰত ধৰক প্ৰায় আধাৰ বেছি মাটি লগোৱা হৈছিলে আৰু যিবিলাক মাটি লগাবৰ কাৰণে বাকী আছিলে এইবিলাক কঠীয়া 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 পাতত তেতিয়া পানী উঠিছে হয় নেক্সট টাইমত যে লগা নিশ্চয়কৈ এনেধৰণে ইয়াতে বহু কৃষকে ধান ৰুইছিল আৰু এই ধান কিন্তু এতিয়া এনেধৰণে ব্ৰহ্মপুত্ৰৰ যি বাঢ়নী পানী এই বাহনী পানীৰ তলত এতিয়াও এই পথাৰ জলমগ্ন হৈ আছে পথাৰ শুকোৱা নাই আৰু যিসমূহ কঠীয়া আছিলে এই কঠীয়াও অধিকাংশই এতিয়া এনেধৰণে পানীৰ তলত এইসকল কৃষকে কোৱা মতে ইয়াত এক হাজাৰ বিঘা যি খেতি এই খেতি এতিয়া এনেধৰণে বানপানীয়ে ক্ষতি কৰিছে আৰু এতিয়া চিন্তিত হৈ পৰিছে কিন্তু বিভাগীয় কৰ্তৃপক্ষই এইসকল কৃষকক সকাহ দিবলৈ কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব সেয়া কিন্তু লক্ষণীয় হ'ব যদিও এটা কথা আমি উল্লেখ কৰিব লাগিব প্ৰতিটো বছৰেই এই অঞ্চলটোৰ যি খেতিপথাৰ এই খেতিপথাৰ এনেধৰণে প্লাৱিত হয় ব্ৰহ্মপুত্ৰৰ বাহনি পানীত আৰু ক্ষতিপূৰণ বুলিবলৈ কিন্তু এই অঞ্চলটোৰ কৃষকসকলে যেনেধৰণে লাভ কৰিব লাগে সেয়া কিন্তু লাভ নকৰে সেইবাবেই এইসকল কৃষক এতিয়া সু বুজাৰিছে কৃষি বিভাগ আৰু বিভাগীয় কৰ্তৃপক্ষৰ ওপৰত